हेलो फ्रेंड्स, टाइटल तो चाय सके गम पाई मैं आज आप किह रेसिपी लैसो। हाँ, मैं मोमो रेसिपी आनीस तको बनाई खराहित। आहकसुन तेंते आमी रेसिपी तो आरम्भ करूँ। कि धरण मैं खराहित बनाईसो, मैं पनीर मोमो बनाई तार कारण मैं कटुकुरामान पनीर लैसो। पनीरखिनि मैं गुड़ा कर लम बा पिहना रुकी ललेव हब। एटा मीडियम साइजर पियाज लैसो, हेतु मैं रुकी लैसो। आदा नहरु लैसो, नहरु 5-4 फुटा और आदा आधा एटुकुरा लैसो। आरु एटा गाजर लैसो, हेतु भालदर रुकी लैसो। एटा गुटेखिनि लगते मैं आधा चामुच ब्लेक पेपर कोला जालुक आरु अकमान स्वाद अनुसारे निमक दि भालदरे मिहलाय भितर स्टाफ तो तैयार कर लैसो। तार पिसते मैं 2 कप बगा आटा लैसो। आपोनलगे मैदाओ व्यवहार करिब पारे, मैं आटा लैसो। ताते मैं 2 टेबल चामुचर समान रिफाइन एड करिसो आरो स्वाद अनुसार निमक दिसो आरो अलग कुहुमिया पानी दी भालदरे मैं आटा तो मथि लैसो। आटा मथुते मैं पानी तो एबारते दिलो, अलग अलगके दि नलो, भालदरे जुख मते एकबार दियो आरो कुमल हुआकै भालदरे आटा तो मथि लैसो। आरो ए धरने होरो होरो साइजर लाडू गिटा तयार करि लैसो। इटा भालदरे बेली लम, बेली लै प्ले स्टाफ तो फिल अप करिम। एया मैं बेली लै तार भितर स्टाफ तो दिसो। এতিয়া নিজৰ ইচ্ছামতে ডিজাইন কৰিব পাৰে। মই এই ধৰণে কৰিছো, ভালদৰে 2টা ছাইড মিলাই লৈছো। মিলাই পেলাই ইটো ছাইডৰ ওপৰ ইটো ছাইড দি পেলাই গোলকে মই ডিজাইনটো দিছো মমগিটাৰ। এই ধৰণে চাওকচোন, সহজেই হয় এনেকৈ বনাবলৈ, অসুবিধা নালাগে। মোৰ অলপ কেমেৰাটো ধৰোঁতে লৰি গৈছে, ক্ষমা কৰিব। সেইকাৰণে এই ধৰণে মই মিলাই দিছো ভালদৰে, আৰু গোল ছাইজৰ মই মমগিটা এনেধৰণে তৈয়াৰ কৰিছো। এয়া চাওক, মই মমকেইটা এইধৰণে তৈয়াৰ কৰি ল'লোঁ। এতিয়া মই কেনেধৰণেনো খৰাহিত বনাওঁ সেইটো চাওক। প্ৰথমতে মই এটা কুকাৰত আধা পানী লৈ পেলাই ভালদৰে বইল হ'ব দিছোঁ। ঢাকনখন জপাই দিছোঁ তেতিয়া সোনকালে বইল হ'ব। আৰু এনেকুৱা এটা খৰাহি লৈছোঁ, খৰাহিটোৰ অলপ মই ৰিফাইন তেল সানি লৈছোঁ য'ত মই মমকেইটা দিম এই ধৰণৰে। আৰু এতিয়া মই ইয়াতে মমকেইটা ভালদৰে সজাই দিছোঁ। চাওক, ধৰিব পাৰিছেনে? 5 মিনিটৰ পিছত আমাৰ পানীখিনিয়ে প্ৰায় উতলি আহিলে, এতিয়া মই ইয়াত সজাই থোৱা মমৰ খৰাহিটো দি দিম এই ধৰণেৰে। আৰু দি ইয়াৰ ওপৰত এখন ষ্টীলৰ কাঁহীৰে ঢাকন দি দিম, তেতিয়া সোনকালে সিজিব। এইদৰে দিছোঁ আৰু 20 মিনিটমান এনেদৰে ৰখাৰ পিছত আমাৰ মমো প্ৰায় তৈয়াৰ হৈয়ে যাব। এতিয়া 20 মিনিটৰ পিছত আমাৰ মমো প্ৰায় তৈয়াৰ হৈ গ'ল। ইয়া চাওক, খুব ধুনীয়াকৈ সিজি উঠিছে, ভিতৰি তলে ওপৰে ধুনীয়াকৈ সিজিছে। এনেদৰে বনাই চাবচোন, খুব সহজ হয়। মমো ষ্টেণ্ড নোহোৱাকৈ ধুনীয়াকৈ মমো বনাব পাৰি। আৰু মোৰ ৰেচিপিটো চাই কেনেকুৱা পালে জনাবলৈ নাপাহৰিব, আৰু যদিহে ভাল পাইছে লাইক আৰু শ্বেয়াৰ কৰিব। তেন্তে এতিয়ালৈ বাই বাই, পুনৰ এটা নতুন ৰেচিপি লৈ আকৌ লগ পাম।